সন্মানীয় বন বিভাগৰ পৰা অহা কৰ্মচাৰী বৃন্দ আৰু আমাৰ কেশৱ নাৰায়ণ জ্ঞানপীঠ হাইস্কুলৰ সহকাৰী শিক্ষক তথা কৰ্মচাৰী বৃন্দ, আজি বিশ্ব পৰিৱেশ দিৱস উপলক্ষে আমি এই যিটো বৃক্ষ ৰোপণ কাৰ্যসূচী হাতত লৈছোঁ তাৰে আজি এই প্ৰথম পৰ্যায়। গতিকে এতিয়া আমি এই বৃক্ষ ৰোপণ কৰাৰ কাৰণে আমি আগবাঢ়িছোঁ। ঠিক আছে, পিছত হেৰিখন আহিছে না নাই?